নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জানাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু এই ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট হ'ব, যিসকলে কামাণ্ডো এছ আইত চাকৰি কৰিম বুলি ভাবিছে, যিসকলে আসাম পুলিচ এছ আইত চাকৰি কৰিম বুলি ভাবিছে, কাৰণ এইবাৰ 200 ভেকেঞ্চি মুকলি কৰা হ'ব এছ আই। এছ আইৰ কাৰণে 200 ভেকেঞ্চি আহিব ইউ বি এছ আই কামাণ্ডো এছ আই। আৰু এইখিনি পদত আপুনি যদি চাকৰি ল'ম বুলি ভাবিছে, কাৰণ নৱেম্বৰ মাহত এটা ডাঙৰ ৰিক্ৰুইটমেণ্ট হ'বলৈ গৈ আছে আসাম পুলিচ এছ আই, বাকী কামাণ্ডো এছ আই মানে গোটেই গৃহ বিভাগত প্ৰায় 5-6 হাজাৰ মানুহ এটা ডাঙৰ ৰিক্ৰুইটমেণ্ট হ'বলৈ গৈ আছে। তাত যিহেতু এছ আইৰ কাৰণে ভেকেঞ্চি মুকলি কৰা হ'ব, আৰু এইবাৰ এছ আই ৰিক্ৰুইটমেণ্টটো কেনেকুৱা হ'ব যিহেতু নতুনকৈ হ'ব, আৰু এছ আই আপোনালোকৰ ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা, কাৰণ বহুতেই কিছুমান কথা জানে আৰু কিছুমান নাজানে, যিসকল নতুন কেন্দ্ৰীয় সেইখিনিয়ে নাজানে এছ আই ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা। গোটেইখিনি ডিটেইলছ জানিবলৈ পাব যদিহে এছ আই চাকৰি কৰিম বুলি ভাবিছে, যদিহে কামাণ্ডো এছ আই যদি চাকৰি কৰিম বুলি ভাবিছে, যদিহে কামাণ্ডো ব্লেক ড্ৰেছযোৰ পিন্ধিম বুলি যদি ভাবিছে, যদি আসাম পুলিচ এছ আই যদি চাকৰি কৰিম বুলি ভাবিছে, এই ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট হ'ব। একদম আৰম্ভৰ পৰা শেষলৈকে কণ্টিনিউ চাই থাকিবা। এতিয়া তোমালোকে কথাখিনি গম পালা যে 200 ভেকেঞ্চি আহিব এইবাৰ এছ আইৰ কাৰণে। হয়তো কামাণ্ডো এছ আইত আগৰ 42 ভেকেঞ্চি আছিল, কিন্তু সেই 42 ভেকেঞ্চি এইটো কাৰণে আছে, ৰিক্ৰুইটমেণ্ট অলৰেডি পতা গ'ল কিন্তু কোনো এজনো কেণ্ডিডেট ছিলেকশ্যন নাপাল। কিহৰ কাৰণে? তেওঁলোকৰ নিজৰ মুখামিৰ কাৰণে কামাণ্ডো এছ আই ভেকেঞ্চিখিনি ৰখি থাকিব লগা হ'ল। তেওঁলোকে ৰিটেন পাছ কৰাৰ পিছতো তেওঁলোকৰ নিজৰ মুখামিৰ কাৰণে কামাণ্ডো তেওঁলোকে চাকৰি পাবলৈ সক্ষম নহ'ল। কাৰণ কিহৰ কাৰণে তোমালোকে কথাখিনি মন কৰিবা, কাৰণ কামাণ্ডো এছ আই মানে এ বি এছ আই ৰিক্ৰুইটমেণ্টটো ইমানেই বেছি হাৰ্ড হয়, তেওঁলোকে 4.8 কিলোমিটাৰ ৰানিং কৰিব লাগে, তাত টাইম থাকে। মানে কামাণ্ডো যেনেকুৱা ফিজিকেল টেষ্টটো ঠিক একেই ছেম হয়, মানে কামাণ্ডো এছ আই মানে এ বি এছ আই, এ বি এছ আই গোটেই ৰিক্ৰুইটমেণ্ট প্ৰচেছটো তোমালোকৰ ঠিক কামাণ্ডো কনষ্টেবলখিনিৰ নিচিনা ফিজিকেল টেষ্ট। কনষ্টেবল কামাণ্ডো এছ আই তোমালোকৰ ছিলেকশ্যন প্ৰচেছটোৰ কথা লৈ আহিছোঁ। এ বি এছ আই, এ বি এছ আই মানে কামাণ্ডো এছ আই, সেই এ বি এছ আই তোমালোকৰ ছিলেকশ্যন প্ৰচেছটো এনেকুৱা, পোনপ্ৰথমতে তোমালোকৰ ৰিটেন টেষ্ট হ'ব, আৰু ৰিটেন টেষ্টটো একেই হ'ব ইউ বি এছ আই আসাম পুলিচ এছ আই কামাণ্ডো এছ আই, তোমালোকৰ ৰিটেন টেষ্ট একেদিনাখনেই হ'ব, একেটা পেজতে হ'ব। ৰিটেন টেষ্ট হ'ব 100 মাৰ্কৰ, তাত নিগেটিভ মাৰ্কিং থাকিব, কথাখিনি মন কৰিবা ল'ৰা ছোৱালীসকলে, তাত নিগেটিভ মাৰ্কিং থাকিব এছ আই ইউ বি এছ আই কামাণ্ডো এছ আই একেদিনাখনেই যিহেতু হ'ব। নিগেটিভ মাৰ্কিং পোনপ্ৰথমতে ৰিটেন টেষ্ট, আৰু ৰিটেন টেষ্ট পাছ কৰাৰ পিছত তোমালোকৰ হ'ব ফিজিকেল টেষ্ট। ফিজিকেল টেষ্ট এ বি কথা কৈছোঁ, এ বি বহুত বেছি হাৰ্ড হয়, 4.8 কিলোমিটাৰ ৰানিং, তাৰপিছত চিনাপ আছে, লং জাপ আছে, এইখিনি কথা জানাই বহুত বেছি হাৰ্ড হ'ব ফিজিকেল টেষ্ট। আৰু ফিজিকেল টাষ্ট গোটেইখিনি পাছ কৰাৰ পিছত মেডিকেল হ'ব, মেডিকেল অলপ টাফ হয় এছ আই, কাৰণ এছ আই যিহেতু ভেকেঞ্চি বহুত কম ওলায় সেইটো কাৰণে মেডিকেলটো অলপ হাৰ্ড কৰে, মেডিকেল হ'ব। আৰু মেডিকেল পাছ কৰাৰ পিছত তেওঁলোকৰ গোটেইখিনি মানে চালি জাৰি চাই পিছত তাৰ ভাইবাৰ টেষ্ট ওলাব, যদি ভাইবাৰ যদি তেওঁলোকক মতা হয়, ৰিটেনে যদি ভাল মাৰ্ক পাইছিলে, বাকী তেওঁলোকে যদি গোটেইখিনি মানে ভাল যদি এটা সম্পূৰ্ণ ভাল মাৰ্ক পাই থৈছিলে, সেই ভাল মাৰ্কৰ ওপৰত ভিত্তি কৰি ফিজিকেল ৰিটেন টেষ্টৰ মাৰ্কৰ ওপৰত ভিত্তি কৰি তেওঁলোকক মতা হ'ব ভাইবাৰ দিবলৈ। ভাইবাৰটো যদি তেওঁলোকে ভাল মাৰ্ক পায় তেতিয়া তেওঁলোকৰ ফাইনেল মেৰিট লিষ্ট আহিব। এতিয়া এইখিনি কথা গম পালে, কামাণ্ডো এছ আইটো কথা, এ বি এছ আই এইখিনি কথাটো গম পালে, এতিয়া ইউ বি এছ আই, এতিয়া আহিছোঁ ইউ বি এছ আই, আসাম পুলিচ ইউ বি এছ আই। ইউ বি এছ আই কেনেকুৱা? ইউ বি এছ আই তোমালোকৰ আসাম পুলিচ এছ আই হয়, এইটো কামাণ্ডো এছ আই নহয়। আৰু এইখিনি পদত তোমালোকৰ ছিলেকশ্যন প্ৰচেছটো ঠিক তোমালোকৰ ৰিটেন টেষ্ট হ'ব, পোনপ্ৰথমতে 100 মাৰ্কৰ তোমালোকৰ ৰিটেন টেষ্ট হ'ব, তাৰ নিগেটিভ মাৰ্কিং থাকিব, আৰু এইখিনি পাছ কৰাৰ পিছত তোমালোকক মাতিব ফিজিকেল দিবলৈ। ফিজিকেল তোমালোকৰ কেনেকুৱা, কি ধৰণৰ হ'ব ফিজিকেল? তোমালোকৰ ল'ৰাসকলৰ 1600 মিটাৰ ৰানিং হ'ব, 1600 মিটাৰ ৰানিং হ'ব, আৰু ছোৱালীসকলৰ হ'ব 800 মিটাৰ ৰানিং, সেইখিনি কথা গম পালা। ৰানিং পাছ কৰাৰ পিছত তোমালোকৰ লং জাপ হ'ব, ল'ৰাসকলৰ 1650 ফুট এক্সিলেণ্ট, আৰু ছোৱালীসকলৰ তোমালোকৰ 1250 ফুট লং জাপ, মানে মানে এক্সিলেণ্ট, এইখিনি কথা গম পালা লং জাপৰ কথা। আৰু লং জাপ তোমালোকে পাছ কৰাৰ পিছত তোমালোকে এই ফিজিকেল টেষ্টত যদি ভাল মাৰ্ক এটা পোৱা, আৰু তোমালোকক ভাইবাৰ দিবলৈ মাতিব, আৰু ভাইবাৰ যদি এটা ভাল মাৰ্ক পোৱা, মানে গোটেইখিনি কোৱালিফাই কৰাৰ পিছত তোমালোক সেইখন মিনিটত নাম আহিব। এতিয়া এইখিনি কথা গম পালা, ইউ বি এছ আইত তোমালোকৰ ভাইবাৰ থাকে, নতুনকৈ এবাৰ ভাইবাৰ দিয়া হ'ব, বাকী কামাণ্ডো এছ আইত ভাইবাৰ মানে সেইটো চাইকমেট্ৰিক টেষ্ট বুলি কোৱা হয়, ঠিক ছিলেকশ্যন প্ৰচেছ প্ৰায় একেই, মানে ইউ বি 1600 মিটাৰ 800 মিটাৰ ৰানিং, খালি এ বি এছ আই কামাণ্ডো এছ আইটো তোমালোকৰ খুব হাৰ্ড হয়, কাৰণ কামাণ্ডো কেনেকুৱা হাৰ্ড হয় তোমালোকে কথাখিনি ভাবি চোৱা, আৰু কামাণ্ডো হাৰ্ড হয় কাৰণে ইয়াৰ আগত বহুতে ছিলেকশ্যন নাপালে, 42 ভেকেঞ্চি টোটেলি খালী হৈ গ'ল, টোটেলি খালী, আৰু ছোৱালীৰ এবাৰ কামাণ্ডো এছ আইৰ কাৰণে ভেকেঞ্চি আহিব প্ৰায় 50+ ভেকেঞ্চি অহাৰ সম্ভাৱনা আছে। আৰু যিটো তোমাৰ ইউ বি এছ আই, ইউ বি প্ৰায় 150+ ভেকেঞ্চি আহিব লাগে, হয়তো কমো আহিব পাৰে, কিন্তু বৰ্তমানলৈকে 200 ভেকেঞ্চি আমি গম পাইছোঁ যে 200 ভেকেঞ্চি আহিব, কাৰণ 5000+ ভেকেঞ্চি আহিব, মানে 6000 আশে পাশে টোটেল ভেকেঞ্চি আহিব অসম পুলিচত, আৰু সেইখিনি ভেকেঞ্চি হিচাপতে 200 ভেকেঞ্চি এছ আইত অহাৰ সম্ভাৱনা আছে। আৰু বাকী 4000+ ভেকেঞ্চি প্ৰমোশ্যন পালে গম পোৱায়, আৰু আগৰ বহুত 1000 ভেকেঞ্চি খালী আছে, মানে নৱেম্বৰ মাহৰ এটা ডাঙৰ ৰিক্ৰুইটমেণ্ট হ'বলৈ গৈ আছে। গতিকে আৰু এই এছ আই তোমালোকৰ বয়সটোৰ কথা গম পোৱা, গ্ৰেজুৱেশ্যন লাগিব, পঢ়াৰ কোৱালিফিকেশ্যন, আৰু বয়স তোমালোকৰ লাগিব 20+, মানে 20 হ'লে যিহেতু গ্ৰেজুৱেশ্যন পাছ কৰে, গতিকে 18 বছৰত বা 16 বছৰতো কোনো যিহেতু গ্ৰেজুৱেশ্যন কমপ্লিট নকৰে, সেইটো কাৰণে 20 লাগিব।
আৰু বয়সৰ কথাটো সেইখিনি কথা জানাই 20 বছৰ প্লাছ হ'লে এইখিনি পদত এপ্লাই কৰিব পাৰিবা আৰু জেনেৰেলে কোনো এজ ইলেকশ্যন নাপায় আৰু এছ টি এছ এ 5 বছৰ পাব আৰু অ' বি চি 3 বছৰ পায় কিন্তু জেনেৰেলক কিয় এজ ইলেকশ্যন নিদিয়ে এইখিনি কথা নাজানো বাকী এক্সট্ৰা মাৰ্ক দিয়ে নিদিয়ে সেইখিনি কথা বৰ্তমানলৈকে গম পোৱা নাই কিন্তু 100 মাৰ্কৰ ৰিটেন টেষ্ট এছ আইত পোনপ্ৰথমতে হ'ব তাৰপিছত ফিজিকেল টেষ্ট কামাণ্ডৰ কাৰণে হাৰ্ড আৰু ইউ বাকী ইউ বিৰ কাৰণে নৰ্মেলেই হয় 1600 মিটাৰ ৰানিং 800 মিটাৰ ৰানিং লং জাম্প আছে মানে নৰ্মেলেই আৰু সেইটো এইখিনি কথা গম পালা গতিকে এছ আইত যদি চাকৰি ল'ম বুলি ভাবিছা মুঠতে ৰিটেন টেষ্ট ফাৰ্ষ্ট ক্লিয়াৰ কৰিব লাগিব ৰিটেন টেষ্ট কাৰণ এইটো কাৰণে ভালকৈ ক্লিয়াৰ কৰিব লাগিব কাৰণ তাত নিগেটিভ মাৰ্কিং আছে আৰু এছ আইৰ কাৰণে যিসকল ল'ৰা ছোৱালী যায় প্ৰায়সংখ্যক চোকা ল'ৰা ছোৱালী যায় প্ৰায়সংখ্যক চোকা ল'ৰা ছোৱালী যায় কিন্তু বহুত ফিজিকেলত মানে দুৰ্বল কেণ্ডিডেট মানে এছ আইত ৰিটেন টেষ্ট পাছ কৰে আৰু ফিজিকেলত দুৰ্বল কেণ্ডিডেট এছ আইত পাছ কৰে বুলি মই এইটো কাৰণে কৈছোঁ কাৰণ তোমালোকে সম্পূৰ্ণ প্ৰমাণ পাই গ'লা কামাণ্ডৰ কাৰণ কামাণ্ডত 42টা ভেকেঞ্চি টোটেলি খালী হৈ গ'ল কিহৰ কাৰণে তেওঁলোকে ৰিটেনত বহুত বেছি ভাল মাৰ্ক পাইছে ৰিটেনত বহুত চোকা ৰিটেন পাছ কৰাৰ পিছত ফিজিকেলত ফেইল কৰি পেলালে আৰু এটা এটা কথাই এইখানে মন কৰিবলগীয়া ফিজিকেলত হয়তো তেওঁলোকৰ ভালো হয়তো কিছুমান তেওঁলোকৰ মানে ৰিটেন মানে ফিজিকেলত তেওঁলোকে হয়তো পাছ কৰিব পাৰিলহেঁতেন কিন্তু আমি যিমান দূৰ গম পাইছোঁ তেওঁলোকক মানে 24 পাক ৰানিং কৰিবলৈ দিছে বুলি গম পাইছোঁ 16 পাক মানে আমাৰ যেনেকৈ 3200 মিটাৰ 16 পাকৰ টেক বনাই দিয়া তেওঁলোকৰ মানে 4.8 কিলোমিটাৰৰ তেওঁলোকৰ মানে 24 পাক ৰানিং কৰাইছে বুলি গম পাইছোঁ তেনেকুৱা ধৰণৰ কথা আৰু 24 পাক ৰানিঙৰ বা এইটো হয়তো ভাবিবলৈও মানে অসম্ভৱ কিন্তু তেওঁলোকে সম্ভৱ কৰোৱাৰ দিশে 24 পাক ৰানিং কৰিবলৈ দিছে বুলি আমি গম পাইছোঁ 24 পাকৰ ৰানিঙত বহুতৰ ভুল লাগি গ'ল কোনোবাই 21 পাকত ৰখিলে কোনোবাই 22 পাকত ৰখিলে কাৰোবাৰ টাইম বাঢ়ি গ'ল কেনেকুৱা খেলি মেলি হ'ল সেইখিনি সময়ত গম পাইছিলোঁ কিন্তু বৰ্তমান এইবা এছ আইৰ যিটো ছিলেকশ্যন প্ৰচেছ হ'ব নে 16 পাকেই দিয়া হিচাপত দিয়ে নে 10 পাকেই দিয়ে নে ক'ত কি কেনেকুৱা হিচাপত দিয়া নাজানো বাকী এছ আইত চাকৰি ল'ব যদি বিচাৰিছা ফিজিকেল হাৰ্ড লাগিব আৰু ৰিটেনো হাৰ্ড লাগিব নতুন ৰিক্ৰুটমেণ্টৰ য'ত 5-6 হাজাৰ ভেকেঞ্চি আহিবলৈ আছে গৃহ বিভাগত আৰু য'ত নেকি ৰিক্ৰুটমেণ্টটো তোমালোকৰ নৱেম্বৰ মাহৰ ভিতৰত হ'ব এতিয়া এইখিনি কথা তোমালোকে নিশ্চয় গম পালা আৰু এনেকুৱা ধৰণৰ অসম পুলিচৰ যিকোনো ইনফৰ্মেটিভ নিউজসমূহ পাই থাকিব কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা বাকী এ বি ইউ ভেকেঞ্চি আহি আছে বাকী কনষ্টেবল কামাণ্ডত দেৰি হ'ব এ বি ইউ ভেকেঞ্চি আহিছে খুব সোনকালে আৰু এ বি ইউ জানা ইয়াত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে 50 মাৰ্কৰ ৰিটেন টেষ্ট হয় বাকী ভাইবাৰ দিয়া হয় আৰু বাকী তোমালোকৰ ফিজিকেল জানাই 3200 মিটাৰ ৰানিং সেইখিনি কথাটো আগতে আগৰ পৰাই গম পায়ে থাকে 3200 মিটাৰ লং জাম্প থাকিব 16.5 ফুট লং জাম্প বাকী ছোৱালীসকলৰ ৰানিং থাকে গতিকে চিনাপ তিনাপ এইবিলাক থাকিবই আৰু খুব সোনকালে ভেকেঞ্চি আহিছে ছেপ্টেম্বৰ লাষ্ট উইকত মানে লাষ্ট উইক যিহেতু বৰ্তমান চলি আছে হয়তো ছেপ্টেম্বৰ 30 ছেপ্টেম্বৰটো আহি দিব পাৰে মানে অক্টোবৰ 1st উইকতো আহি দিব পাৰে গতিকে এনেকুৱা ধৰণৰ আসাম পুলিচৰ ৰিলেটেড ইনফৰ্মেটিভ নিউজ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো কি কৰিব লাগিব তোমালোকে নিশ্চয় জানে ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু আজিলৈ মই ধন্যবাদ জয় অসম।